নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে ইউটিউব চেনেল সফট এণ্ড টেক আৰু মই আপোনালোকৰ হোষ্ট আৰু দোষ চুলতান মাহমুদ মিৰ্ধা। সম্প্ৰতি আমি সকলোৱে ইণ্টাৰনেট কি বস্তু সেয়া বুজি পাওঁ, ইণ্টাৰনেট ছাৰ্ফ কৰোঁ। গতিকে আমি যিখিনি মানুহে ইণ্টাৰনেট কি বস্তু সেইটো বুজি পাওঁ আৰু ইণ্টাৰনেট ছাৰ্ফ কৰি কিবা বস্তু বিচাৰোঁ, সেই মানুহখিনিয়ে সততে শুনিবলৈ পোৱা এটা শব্দ হৈছে কুকি। কি এই কুকি? ই আপোনাৰ উপকাৰ কৰে নে অপকাৰ কৰে? এই গোটেই কথা বিতংভাৱে আলোচনা কৰিবলৈ আজি এই ভিডিঅ'টো বনাবলৈ লৈছোঁ। গতিকে বলক বন্ধুসকল, আৰম্ভ কৰোঁ। বন্ধুসকল, আমি কেতিয়াবা যদি ইণ্টাৰনেট ছাৰ্ফ কৰিব যাওঁ তেতিয়া আমি কিছুমান মেছেজ দেখিবলৈ পাওঁ কেতিয়াবা, যে কুকি এনেবল কৰিব, কুকি ডিলিট কৰক, কুকি ডিজেবল কৰক। কি এই কুকি? বন্ধুসকল, কুকি হৈছে কিছুমান ৱেবছাইটৰ পৰা আমাৰ কম্পিউটাৰৰ কেচ মেমৰি নাইবা মোবাইলৰ কেচ মেমৰিত প্লেণ্ট কৰা এটা ফাইল। আমি ইণ্টাৰনেটত যিবোৰ ছাৰ্চ কৰোঁ, আমাৰ ইণ্টাৰনেটত যিবোৰ গতিবিধি, সেই গোটেইখিনিৰ ইনফৰ্মেশ্যন সামৰি লৈ এটা ফাইলৰ মাজত সংৰক্ষণ কৰি ৰখা আৰু সেইটো সেই ৱেবছাইটলৈ প্ৰেৰণ কৰা। এমাজন, ফ্লিপকাৰ্ট, স্নেপডিল আদিৰ দৰে যিবোৰ শ্বপিং ৱেবছাইট আছে, সেই ৱেবছাইটবোৰে সেই ৱেবছাইটবোৰ যেতিয়া আমি ভিজিট কৰোঁ, তাতে আমি কিবা বস্তু কিনিব যাওঁ, কিবা বস্তু বিচাৰি যাওঁ, তেতিয়া কি কৰে, আমাৰ কম্পিউটাৰৰ কেচ মেমৰিত নাইবা আমাৰ মোবাইলৰ কেচ মেমৰিত এটা ফাইল তেওঁলোকে সেই ৱেবছাইটটোৱে প্লেন কৰে, এটা ফাইল এৰি দিয়ে। আৰু সেই ফাইলবোৰত আমি সেই ৱেবছাইটটোত কি বিচাৰোঁ, আমি কি কিনিলোঁ, সেই গোটেইখিনি ইনফৰ্মেশ্যন তাতে ষ্ট'ৰ হৈ যায় আৰু সেই ফাইলটোৰ পৰা ইনফৰ্মেশ্যনবোৰ সেই ৱেবছাইটলৈ গুচি যায়। নাইবা ধৰক কেতিয়াবা আপুনি কোনোবা এটা বুকিং ৱেবছাইটত গৈছে, আপুনি তাতে ফ্লাইট বুক কৰিছে নাইবা ট্ৰেইন বুক কৰিছে নাইবা হোটেল বুক কৰিছে, এই গোটেইখিনি যিখিনি ইনফৰ্মেশ্যন আছে এই গোটেইখিনি কুকি ফাইলটোত সেইবোৰ ষ্ট'ৰ, আমাৰ ইনফৰ্মেশ্যনখিনি, আমাৰ সেই ইণ্টাৰনেট ছাৰ্ফিঙৰ যি হেবিটছ, সেই হেবিটছখিনি সেই কুকি ফাইলটোত সংৰক্ষণ হৈ যায় আৰু সেইবোৰ সেই ৱেবছাইটলৈ প্ৰেৰণ কৰে, যিবোৰে ভৱিষ্যতত যেতিয়া আমি আকৌ ৱেবছাইটত আহোঁ সেইবোৰ বিচাৰিব, তেতিয়া আমাৰ ইনফৰ্মেশ্যনখিনি এজ এ ৰিকমেণ্ডেড হিচাপে তেওঁলোকে দেখাই থাকে। আপাতত দৃষ্টিত এইবোৰ আমাৰ কাৰণে ভাল, কিন্তু বন্ধুসকল, আমাৰ এই ইণ্টাৰনেট ছাৰ্ফিঙৰ এই ইনফৰ্মেশ্যনবোৰ, এই ইণ্টাৰনেট ছাৰ্ফিঙৰ এই হেবিটছবোৰৰ বিষয়ে ভাল যিবোৰ ৱেবছাইট আছে, শ্বপিং ৱেবছাইট হওক, বুকিং ৱেবছাইট হওক, গুগল হওক, এই ট্ৰাষ্টেড যিবোৰ ৱেবছাইট আছে সেইবোৰে ভাল ধৰণে ব্যৱহাৰ কৰে। তেওঁলোকে আমি গুগলত কিবা এটা ছাৰ্চ কৰিলোঁ, কিবা ইনফৰ্মেশ্যন খুজিলোঁ, তাৰপিছত যেতিয়া আমি আকৌ গুগলত কিবা ছাৰ্চ কৰিব যাওঁ, আমি আগতে ছাৰ্চ কৰা সেই বিষয়বস্তুখিনিত ৰিকমেণ্ডেড কিছুমান বস্তু তাতে দেখাই দিয়ে, সেয়া আমাৰ কাৰণে ভাল, নতুন ইনফৰ্মেশ্যন হয়তো আমি পাই যাব পাৰোঁ। কিন্তু কুকি আমাৰ কাৰণে তেতিয়াই বেয়া যেতিয়া সেই কুকি থাৰ্ড পাৰ্টি কোনো ৱেবছাইটৰ পৰা আহে, থাৰ্ড পাৰ্টি ৱেবছাইটৰ পৰা সেই কুকিটো আহে, সেইটো কি বস্তু, এই আপোনালোকৰ মনত প্ৰশ্ন এটা উদয় হ'ব পাৰে। বন্ধুসকল, কেতিয়াবা আমি কোনো ৱেবছাইটত যোৱাৰ লগে লগে বিভিন্ন ধৰণৰ বিজ্ঞাপনবোৰ আমি দেখিবলৈ পাওঁ, পপ আপ আকাৰে এইবোৰ ওলাই পৰিছে, নাইবা কোনো ৱেবছাইট হওক নাইবা কোনো লিংকত ক্লিক কৰাৰ লগে লগে 15-20টামান উইণ্ডোজ খোল খাই গৈছে। সেইবোৰ ৱেবছাইটৰ পৰা, সেইবোৰ উইণ্ডোজৰ পৰা যিবোৰ ৱেবছাইট খোল খায়, সেইবোৰৰ পৰা যদি কোনো কুকি আমাৰ কম্পিউটাৰত প্লেন কৰে, সেইবোৰ আমাৰ কাৰণে ক্ষতিকাৰক বা ভয়ংকৰ হ'ব পাৰে। যেনেকৈ ধৰক আপুনি কোনোবা এটা ৱেবছাইট খুলিলে, তাৰ পৰা তেনেকুৱা ধৰণৰ থাৰ্ড পাৰ্টি কুকি এটা আমাৰ কম্পিউটাৰৰ নাইবা মোবাইলৰ কেচ মেমৰিত সেইটো ষ্ট'ৰ হৈ গ'ল। তাৰপিছত যেতিয়া আপুনি আপোনাৰ কোনোবা এটা ৱেবছাইটত আপোনাৰ কাৰ্ডৰ ডিটেইলছ আপুনি এণ্টাৰ কৰিলে, আপোনাৰ নাম এণ্টাৰ কৰিলে, কাৰ্ডৰ এক্সপায়াৰী ডেট এণ্টাৰ কৰিলে, CVV এণ্টাৰ কৰিলে, সেই গোটেইখিনি সেই কুকি ফাইলটোৱে ষ্ট'ৰ কৰি লৈ সেইবোৰ যিবোৰ ৱেবছাইটে সেইবোৰ এৰি দিছে তেওঁলোকৰ হাতলৈ সেই ইনফৰ্মেশ্যনখিনি গুচি যায়। গতিকে সেয়া আমাৰ কাৰণে ক্ষতিকাৰক হ'ব পাৰে। আপুনি যেতিয়া ইণ্টাৰনেট ছাৰ্ফ কৰিব, আপুনি এটা বস্তু লক্ষ্য কৰিব যে আপোনাৰ সেই ৱেবছাইটটো ট্ৰাষ্টেড হয়নে নহয়। গতিকে আপুনি সদায় তেনেকুৱা ধৰণৰ মেছেজ যদি পায় যে আপুনি কুকি এনেবল কৰিব খোজে নেকি বা কুকি এলাউ কৰিব খোজে নেকি,
আপুনি হেতু এনেবল নকৰিব আপোনাৰ প্রাইভেসি আপোনাৰ হাতত কুকি আমাৰ কাৰণে ভয়ানক হ'ব পাৰে যদি হেয়া থার্ড পার্টি কোনো ওয়েবসাইটৰ পৰা আহে কিন্তু কুকি আমাৰ কাৰণে ভাল হ'ব পাৰে যদি হেয়া ট্রাস্টেড কোনো ওয়েবসাইটৰ পৰা আহে ভৱিষ্যতলৈ কুকি কেনেকৈ ডিজেবল কৰিব পাৰি কেনেকৈ এনেবল কৰিব পাৰি কুকি কেনেকৈ ডিলিট কৰিব পাৰি এই গুটেখিনি কথা সামৰি লৈ এটা নতুন ভিডিও যদি আপোনালোকে বিচাৰে তেন্তে তলত কমেন্ট কৰক ভৱিষ্যতে আপোনালোকৰ কমেন্টৰ ওপৰত ভিত্তি কৰি এই ভিডিওটো বনোৱাৰ চেষ্টা কৰিম আজিলৈ ইমানেই ধন্যবাদ।